আজিৰ ভিডিঅ'টোত মই আপোনাক দেখাম যে আপুনি ঘৰতে বহি আপোনাৰ মোবাইল ফোনৰ জৰিয়তে কেনেকৈ বাৰ্থ চাৰ্টিফিকেটখন বনাব পাৰিব। যদি আপুনি জন্মৰ প্ৰমাণপত্ৰ বনাব বিচাৰিছে তেন্তে আজিৰ ভিডিঅ'টো আপোনাৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ হ'ব। এই ভিডিঅ'টোত মই আপোনাক দেখাম আপুনি কেনেকৈ মোবাইল ফোনৰ জৰিয়তে বাৰ্থ চাৰ্টিফিকেটখন এপ্লাই কৰিব পাৰিব, আপোনাৰ কি কি নথিপত্ৰ প্ৰয়োজন হ'ব, কিমান টকা খৰচ আহিব, লগতে আপুনি নথিপত্ৰখিনি ক'ৰ পৰা আনিব পাৰিব আৰু কিমান দিনত আপুনি বাৰ্থ চাৰ্টিফিকেটখন লাভ কৰিব পাৰিব, আপুনি অৰিজিনেল বাৰ্থ চাৰ্টিফিকেটখন কেতিয়া আপুনি লাভ কৰিব পাৰিব, গোটেইখিনি আপুনি এই ভিডিঅ'ত জানিব পাৰিব আৰু ষ্টেপ বাই ষ্টেপ মই দেখাম যে আপুনি কেনেকৈ এপ্লাই কৰিব পাৰিব অনলাইন যোগে আপোনাৰ মোবাইল ফোনৰ জৰিয়তে। সো বন্ধুসকল আছিল মূল ভিডিঅ'টো আৰম্ভ কৰিছো। আপুনি অলপ স্কিপ নকৰাকৈ ভিডিঅ'টো সম্পূৰ্ণ চাব, কাৰণ ভিডিঅ'টো অলপ দীঘল হ'ব, কিন্তু যদি আপুনি সম্পূৰ্ণ চাই তেতিয়া আপুনি নিজে এখন বাৰ্থ চাৰ্টিফিকেট এপ্লাই কৰিব পাৰিব। প্ৰথমে ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত এটা লিংক পাই যাব, সেই লিংকত ক্লিক কৰি আপুনি ডাইৰেক্ট পেজলৈ আহিব পাৰিব। অহাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইণ্টাৰফেচ আহিব। অসম চৰকাৰৰ এই ডিষ্ট্ৰিক্ট পৰ্টেলত যদি আপুনি আগতে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন কৰিছিল, আপোনাৰ ইমেইল আইডি আৰু ইউজাৰ নেম স্ক্ৰীন নেম ক্ৰিয়েট কৰিছিল, তেন্তে ইয়াত আপুনি প্ৰথম আপোনাৰ ইমেইল আইডি এণ্টাৰ কৰিব, ইউজাৰ নেম বা স্ক্ৰীন নেম ইয়াত এণ্টাৰ কৰি আপুনি লগইনত ক্লিক কৰিব। আৰু যদি আপুনি আগতে ৰেজিষ্টাৰ কৰা নাই, আপোনাৰ ইমেইল আইডি বা ইউজাৰ নেম আৰু স্ক্ৰীন নেম ক্ৰিয়েট কৰা নাই, তেন্তে আপুনি কেনেকৈ ক্ৰিয়েট কৰিব পাৰিব সেইটো মই আপোনাক ভিডিঅ' জনাই দিম। এতিয়া আপুনি চাব পাৰিব ইয়াত দি আছে ইমেইল এড্ৰেছ, প্ৰথমে ইয়াত আপোনাৰ ইমেইল আইডিটো এণ্টাৰ কৰিব, পাছত দি আছে ইউজাৰ নেম স্ক্ৰীন নেম, ইয়াত আপোনাৰ ইউজাৰ নেম বা স্ক্ৰীন নেম এণ্টাৰ কৰি আপুনি লগইনত ক্লিক কৰিব। তাৰপিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইণ্টাৰফেচ আহিব। প্ৰথম আপুনি চাব পাৰিব ইয়াত এটা বক্স দি আছে, এই বক্সত আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ পাছত ইয়াত আপুনি এই সাৰ্চ বাৰত আপুনি লিখিব পাৰমিশ্যন লিখাৰ পাছত আপুনি চাব পাৰিব ইয়াত তলত আহিছে পাৰমিশ্যন ফৰ ডিলিট বাৰ্থ ৰেজিষ্ট্ৰেশ্যন, ইয়াত আপুনি ক্লিক কৰিব। তাৰপিছত আপুনি চাব পাৰিব ইয়াত দি আছে গ, আপুনি ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত আপুনি চাব পাৰিব ইয়াত তলত আহিছে প্ৰথম টাইটেল আহিছে, তাৰপিছত ডিপাৰ্টমেণ্ট নেম, ইয়াৰ পাছত ডেছক্ৰিপশ্যন আৰু তলত দি আছে ইয়াত দি আছে এপ্লাই আৰু তলত দি আছে অনলাইন, আপুনি অনলাইনত ক্লিক কৰিব। অনলাইন ক্লিক কৰাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইণ্টাৰফেচ আহিব, ইয়াত আহিছে সাবমিট অনলাইন, ইয়াত আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ পাছত এতিয়া আপোনাৰ সন্মুখত এপ্লিকেশ্যন ফৰ্মখন খোল খাই গৈছে, ইয়াত আপুনি চাব পাৰিব এই ফৰ্মখন আপুনি কমপ্লিট ফিল আপ কৰি সাবমিট কৰিব লাগিব আৰু এইখন হ'ল অৰিজিনেল বাৰ্থ চাৰ্টিফিকেট। যদি আপুনি এই ফৰ্মখন কমপ্লিট ফিল আপ কৰি সাবমিট কৰে তেন্তে আপুনি এখন বাৰ্থ চাৰ্টিফিকেট এপ্লাই কৰিব পাৰিব সম্পূৰ্ণৰূপে। প্ৰথম আপুনি চাব পাৰিব ইয়াত দি আছে পাৰমিশ্যন ফৰ ডিলিট বাৰ্থ ৰেজিষ্ট্ৰেশ্যন, পৰম হোৱা জন্ম পঞ্জীয়নৰ আদেশ দি আছে, আপুনি নিশ্চয় দেখিবলৈ পাইছে। এতিয়া আপুনি চাব পাৰিব ইয়াত দি আছে মাৰ্কেট ফিল্ডছ আৰু মেণ্ডেটৰী দি আছে, ইয়াত ৰঙাষ্টাৰ যিখিনি দি আছে সেইখিনি আপোনাক ফিল আপ কৰিব লাগিব, সেইখিনি মেণ্ডেটৰী হয়, আপুনি সেইখিনি ফিল আপ কৰিব লাগিব। প্ৰথম আপুনি চাব পাৰিব আপোনাৰ যিখন জন্মৰ প্ৰমাণপত্ৰ আপুনি এপ্লাই কৰি আছে সেইখনৰ ভাষা আপুনি প্ৰথম চিলেক্ট কৰিব লাগিব। ইয়াত ইংলিছ, আছামিজ, বেংগলী, বড়ো দি আছে, ইয়াৰ পৰা আপুনি ইংলিছ চিলেক্ট কৰিব, কাৰণ ইংলিছ যদি চিলেক্ট কৰে তেন্তে আপোনাৰ বাৰ্থ চাৰ্টিফিকেটখন ইংলিছত আহিব। পাছত আপুনি তলত আহিব, এতিয়া প্ৰথম দি আছে এপ্লিকেণ্ট নেম, ইয়াত আপোনাৰ নাম লিখিব, টাইটেল চিলেক্ট কৰি আপুনি প্ৰথম আপোনাৰ নাম লিখিব, মোবাইল নম্বৰটো ইয়াত লিখিব। পাছত দি আছে ৰিলেশ্যন উইথ নিউ বৰ্ণ দি আছে, ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত ইয়াত আপোনাৰ ৰিলেশ্যন যি হয় সেইটো ইয়াৰ পৰা আপুনি চিলেক্ট কৰি ল'ব। তাৰপিছত আধাৰ কাৰ্ড নাম্বাৰটো ইয়াত দিলে দিব পাৰে, নিদিলে একো নাই, ৰঙাষ্টাৰ দিয়া নাই। পেন কাৰ্ড নাম্বাৰটো এৰিব পাৰে, ইমেইল আইডিও এৰিব পাৰে, যদি দিব বিচাৰে তেন্তে দিব পাৰে, নিদিলে একো নাই। পাছত আপুনি তলত আহিব, এতিয়া আপুনি চাব পাৰিব ইয়াত দি আছে নিউ বৰ্ণ ডিটেইলছ, ইয়াত দি আছে প্ৰথম নেম, ইয়াত আপোনাৰ নাম লিখিব, পাছত দি আছে ডেট অফ বাৰ্থ, ইয়াত আপোনাৰ জন্ম তাৰিখ লিখিব। তাৰপিছত জেণ্ডাৰ ইয়াত ক্লিক কৰি আপুনি মেল নে ফিমেল ইয়াৰ পৰা আপুনি চিলেক্ট কৰি ল'ব। পাছত আপুনি চাব পাৰিব ইয়াত দি আছে ফাদাৰ নেম, ইয়াত আপোনাৰ দেউতাৰ নাম লিখিব, তলত আপোনাৰ মাৰ নাম লিখিব, প্লেচ অফ বাৰ্থ ইয়াত আপুনি আপোনাৰ জন্মস্থানখন আপুনি চিলেক্ট কৰিব লাগিব। ইয়াত আপুনি চাব পাৰিব তিনিটা অপশ্যন দি আছে, হস্পিটেল, হাউচ, আদাৰ, ইয়াৰ পৰা আপোনাৰ য'ত জন্ম হৈছে আপোনাৰ জন্মস্থানখন আপুনি ইয়াত চিলেক্ট কৰি ল'ব। হস্পিটেল যদি আপুনি চিলেক্ট কৰে তেন্তে আপুনি তলত ইয়াত আপোনাৰ হস্পিটেলখনৰ নাম লিখিব লাগিব, আৰু যদি আপুনি ঘৰ চিলেক্ট কৰে তেন্তে আপোনাৰ ঘৰখনৰ নাম লিখিব লাগিব, আপোনাৰ গাঁৱৰ নাম লিখিব, ইয়াত আপুনি আপোনাৰ গাঁওখনৰ নাম লিখি দিব। পাছত দি আছে এড্ৰেছ অফ হোম হস্পিটেল দি আছে, যদি ইয়াত আপুনি ওপৰত হস্পিটেল চিলেক্ট কৰে তেন্তে হস্পিটেলখনৰ ইয়াত আপুনি কমপ্লিট ঠিকনাখিনি লিখিব লাগিব, আৰু যদি আপুনি ঘৰ চিলেক্ট কৰে, হাউচ চিলেক্ট কৰে তেন্তে ইয়াত আপোনাৰ কমপ্লিট ঠিকনাখিনি লিখিব লাগিব, সেইখিনি আপোনাৰ আধাৰ কাৰ্ডত থাকিব লাগিব। পাছত দি আছে ৰিজন ফৰ বিং লেট, আপুনি কিহৰ কাৰণে এতিয়ালৈকে বাৰ্থ চাৰ্টিফিকেটখন বনোৱা নাই সেই কাৰণটো ইয়াত আপুনি লিখি দিব এইটো বক্সত। পাছত আপুনি তলত আহিব, এতিয়া আপুনি আপোনাৰ কমপ্লিট ঠিকনাখিনি দিব লাগিব, আপোনাৰ জন্মস্থানৰ সম্পূৰ্ণ ঠিকনাখিনি আপুনি দিব লাগিব। প্ৰথম আছাম ষ্টেট এনেকুৱা থাকিব, ডিষ্ট্ৰিক্টত ইয়াত ক্লিক কৰি আপুনি আপোনাৰ ডিষ্ট্ৰিক্টখনৰ নাম ইয়াৰ পৰা উলিয়াই সেইখন চিলেক্ট কৰি ল'ব। তাৰপিছত সাব ডিভিজন নাম ইয়াত আপুনি চিলেক্টত ক্লিক কৰি সেইখন আপোনাৰ চিলেক্ট কৰি ল'ব। পাছত চাৰ্কল অফিচৰ নাম ইয়াত আপুনি চিলেক্টত ক্লিক কৰি সেইখন আপোনাৰ এৰিয়াৰ যিখন হয় চাৰ্কল অফিচ সেইখন নাম চিলেক্ট কৰিব। তাৰপিছত দি আছে প্লেচৰ টাউন, ইয়াত আপুনি চিলেক্টত ক্লিক কৰি আপুনি যদি গাঁৱত বসবাস কৰে তেন্তে আপোনাৰ গাঁৱৰ নাম পাই যাব, সেইখন চিলেক্ট কৰিব। যদি চহৰত বসবাস কৰে তেন্তে আপোনাৰ টাউনৰ নাম পাই যাব, সেইখন আপুনি চিলেক্ট কৰি ল'ব ইয়াৰ পৰা। পাছত দি আছে পিনক'ড, ইয়াত আপোনাৰ পোষ্ট অফিচ পিনক'ডটো লিখিব। এতিয়া আপুনি তলপিনে আহিব, তলপিনে অহাৰ পাছত ইয়াত আপুনি চাব পাৰিব ইয়াত এতিয়া আপুনি আপোনাৰ নথিপত্ৰসমূহ আপলোড কৰিব লাগিব, আৰু এইখিনি হ'ল মেইন ইম্পৰ্টেণ্ট। যদি আপুনি ইয়াত আপোনাৰ সঠিক নথিপত্ৰখিনি আপলোড কৰে তেন্তে আপোনাৰ বাৰ্থ চাৰ্টিফিকেটখন 100% আহি যাব, আৰু আপুনি নিজে ইয়াত এপ্লাই কৰিব পাৰিব, আৰু বাৰ্থ চাৰ্টিফিকেটখন কোনো ধৰণৰ ডুপ্লিকেট নহ'ব, অৰিজিনেল বাৰ্থ চাৰ্টিফিকেট আহিব যদি ইয়াত আপুনি আপোনাৰ নথিপত্ৰখিনি সঠিক আপলোড কৰে। প্ৰথম আপুনি চাব পাৰিব ইয়াত দি আছে ইউজাৰ ফৰ্ম দি আছে, ইয়াত আপুনি চাব পাৰিব আপলোড এছকেন কপি অফ দ্য এপ্লিকেশ্যন ফৰ্ম দি আছে। এই ফৰ্মখন আপুনি ক'ত পাব, এইখনৰ লিংক মই হোৱাটছআপ চেনেলত দি দিম, মোৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত আপুনি হোৱাটছআপ চেনেলৰ লিংক পাই যাব, সেই লিংকত ক্লিক কৰি আপুনি হোৱাটছআপত এখন ফৰ্ম পাব, সেই ফৰ্মখন আপুনি ফিল আপ কৰি প্ৰচেছত ক্লিক কৰি আপুনি আপোনাৰ মোবাইল ফোনৰ পৰা ইয়াত আপুনি চাব পাৰিব ইয়াত কেইটামান ফৰ্মেট দি আছে, জেপিজি, জেপিইজি, পিএনজি, পিডিএফ ফাইল আৰু এলআৰ দি আছে, আৰু 500 KB ভিতৰত আপুনি সেই ফৰ্মখন আপলোড কৰিব লাগিব, আৰু সেইখনৰ লিংক আপুনি ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত মোৰ হোৱাটছআপ চেনেলত পাই যাব। তাৰ পৰা আপুনি সেই ফৰ্মখন ডাউনলোড কৰিব, ডাউনলোড কৰাৰ পাছত আপোনাৰ গাঁৱৰ ওচৰৰ যিকোনো এখন প্ৰিণ্টাৰ দোকানত গৈ প্ৰিণ্ট আউট কৰি আপুনি ফৰ্মখন
ফৰ্মখন ফিল আপ কৰিব তাৰ পিছত আপুনি ব্ৰাউজাৰ ক্লিক কৰি সেইখন আপোনাৰ মোবাইল ফোনৰ পৰা আপলোড কৰি দিব এতিয়া আপুনি চাব পাৰিব ইয়াত 2 নম্বৰত যিখন ডকুমেন্টছ দি আছে সেইখন দি আছে ৰেজিষ্টাৰ হস্পিটেল গভৰ্ণমেণ্ট প্ৰাইভেট চাৰ্টিফিকেট ৰিগাৰ্ডিং বাট অৰ এজ প্ৰুফ এনে দি আছে ইয়াত আপুনি আপোনাৰ গাঁৱৰ ওচৰৰ চৰকাৰী বা প্ৰাইভেট যিকোনো এখন হস্পিটেলত আপুনি যাব আৰু তাত গৈ আপুনি জন্মৰ সম্পৰ্কে এখন প্ৰমাণপত্ৰ আনিব লাগিব এখন চাৰ্টিফিকেট আনিব লাগিব সেইখন হাতেৰে লিখিত হ'লে হ'ব আপুনি আপোনাৰ গাঁৱৰ সন্মুখত যিখন চৰকাৰী হস্পিটেল আছে বা প্ৰাইভেট হস্পিটেল আছে তাৰ পৰা আপুনি হাতেৰে লিখিত ডক্টৰৰ পৰা এখন চাৰ্টিফিকেট আনিব জন্মৰ সম্পৰ্কে ইয়াত আপুনি চাব পাৰিব হাতেৰে লিখি আনিলে হ'ব পাছত আপুনি একেটা ফৰ্মেটৰ মাজত 500 KB সাইজত আপুনি ব্ৰাউজাৰ ক্লিক কৰি সেইখন আপোনাৰ মোবাইল ফোনৰ পৰা আপলোড কৰি দিব তাৰ পিছত 3 নম্বৰত স্কুল সাৰ্টিফিকেট এডমিট কাৰ্ড আৰু দি আছে ফৰ এজ 6 এণ্ড এবভ অৰ পেৰেণ্ট ডিটেইলছ দি আছে ইয়াত আপুনি আপোনাৰ স্কুল সাৰ্টিফিকেট বা এডমিট কাৰ্ড দিব পাৰে বা আপোনাৰ মা দেউতাৰ নথিপত্ৰ আপুনি আপলোড কৰিব পাৰে ইয়াত আপুনি ব্ৰাউজাৰ ক্লিক কৰি সেইখন যিকোনো ফৰ্মেটত আপুনি আপলোড কৰি দিব তাৰ পিছত আপুনি তলত আহিব তলত অহাৰ পাছত আপুনি চাব পাৰিব 4 নম্বৰত যিখন নথিপত্ৰ দি আছে সেইখন হ'ল এফিডেভিট এইখন আপুনি ক'ৰ পৰা আনিব পাৰিব চাওক আপোনাৰ এৰিয়াৰ যিখন কোড আছে সেই কোডত আপুনি যাব তাত এডভোকেটৰ লগত আপুনি যোগাযোগ কৰিব এডভোকেটে উকিলজনে আপোনাৰ বাৰ্থ চাৰ্টিফিকেটৰ কাৰণে এফিডেভিটখন উলিয়াই দিব পাৰিব আপুনি এডভোকেটৰ লগত উকিলৰ লগত যোগাযোগ কৰিব আপোনাৰ এৰিয়াৰ যিখন কোড আছে সেই কোডত আপুনি যাব আৰু তাত এডভোকেটৰ লগত যোগাযোগ কৰি আপুনি এফিডেভিটখন উলিয়াই আনিব পাৰিব আৰু সেইখন অনাৰ পাছত আপুনি 500 KB সাইজত একেটা ফৰ্মেটত আপুনি ব্ৰাউজাৰ ক্লিক কৰি সেইখন আপোনাৰ মোবাইল ফোনৰ পৰা আপলোড কৰি দিব তাৰ পিছত আপুনি তলত আহিব এতিয়া আপুনি চাব পাৰিব ইয়াত দিছে এনি আদাৰ ডকুমেন্টছ আছে অন্য নথি আপুনি বেলেগ নথিপত্ৰ আপোনাৰ দিব পাৰে আপুনি আপোনাৰ গাঁৱৰ পঞ্চায়ত সভাপতিৰ আপুনি চাৰ্টিফিকেট এখন আপলোড কৰিব পাৰে বা আপোনাৰ বেলেগ যিকোনো এখন ডকুমেন্টছ আপুনি আপলোড কৰিব পাৰে আপুনি ব্ৰাউজাৰ ক্লিক কৰি সেইখন আপোনাৰ মোবাইল ফোনৰ পৰা একেটা ফৰ্মেটৰ মাজত আৰু 500 KB সাইজত আপুনি ফটো মাৰি সেইখন আপলোড কৰি দিব তাৰ পিছত আপুনি চাব পাৰিব ইয়াত দিছে নাম্বাৰ অফ পেজ টু বি প্ৰিন্টেড দি আছে ইয়াত আপুনি 05 বা 06 লিখিব পাছত পেজ স্কেনেড ইয়াত আপুনি 02 লিখিব ইয়াৰ পাছত আপুনি তলত আহিব এই কেপচা কোডটো ইয়াত ফিল কৰি আপুনি প্ৰিভিউত ক্লিক কৰি আপুনি আপোনাৰ ফৰ্মখন কমপ্লিট চেক কৰিব পাৰিব আৰু যদি আপোনাৰ লাগে একেবাৰে সঠিক আছে আপুনি যিখিনি ফিল আপ কৰিছে বৰ্তমান সেইখিনি যদি একেবাৰে সঠিক থাকে তেন্তে আপুনি সাবমিটত ক্লিক কৰি দিব তাৰ পিছত আপোনাৰ সন্মুখত দিয়া দুটা অপচন আহিব ইয়েছ আৰু নো আপুনি ইয়েছত ক্লিক কৰিব ইয়েছত ক্লিক কৰাৰ পাছত আপুনি অলপ সময় ৱেইট কৰিব অলপ লোডিং হ'ব পাছত আপুনি চাব পাৰিব ইয়াত আহিছে সাৰ্ভিস নেম ইয়াত আহিছে পাৰমিশন ডিলিট পাথ ৰেজিষ্ট্ৰেচন পাছত দি আছে ফৰ্ম হেজ বিন ভ্যালিডেটেড সাকসেসফুলি প্লিজ ক্লিক অন পে ফৰ পেমেন্টস দি আছে আৰু দি আছে প্লিজ পে ৰেষ্ট 30 rupees দি আছে আপুনি এতে 30 টকা এটা পে কৰিব লাগিব আপুনি পেড ক্লিক কৰিব পেড ক্লিক কৰাৰ পাছত আপুনি অলপ সময় ৱেইট কৰিব তাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱা ইন্টাৰফেস আহিব আপুনি চাব পাৰিব ইয়াত দি আছে ক্লিক হিয়াৰ টু প্ৰসিড ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপুনি এতিয়া স্ক্ৰল ডাউন কৰি তলত আহিব ইয়াত দি আছে প্ৰসিড টু পে ইয়াত আপুনি ক্লিক কৰিব এতিয়া আপুনি অলপ সময় ৱেইট কৰিব অলপ লোডিং হ'ব তাৰ পিছত আপুনি যিকোনো এটা পেমেন্ট মেথডৰ জৰিয়তে আপুনি পেমেন্ট কৰিব পাৰিব 30 টকা ইয়াত আপুনি চাব পাৰিব বহুকেইটা পেমেন্ট মেথড দি আছে ওয়ালেট দি আছে কাৰ্ড ক্ৰেডিট কাৰ্ড ডেবিট কাৰ্ড দি আছে নেট বেংকিং দি আছে ইউপিআই দি আছে গুগল পে দি আছে Amazon পে দি আছে আপুনি আপোনাৰ মোবাইল ফোনৰ ফোন পে গুগল পে পেটিএমৰ জৰিয়তে আপুনি পে কৰিব পাৰিব আপুনি মাত্ৰ 30 টকা এটা পে কৰাৰ পাছত আপোনাক এটা ৰেজিষ্ট্ৰেচন নাম্বাৰ দিয়া হ'ব এটা এপ্লিকেশন ৰেফাৰেন্স নাম্বাৰ দিয়া হ'ব সেই নাম্বাৰটো আপুনি কপি নোট কৰি ৰাখি ল'ব একনলেজমেন্ট এখন ৰিসিপ্ট আপুনি লাভ কৰিব পাৰিব সেইখন আপুনি ডাউনলোড কৰি ৰাখি ল'ব আৰু সেইখন ৰখাৰ পাছত এতিয়া আপুনি আপোনাৰ ফৰ্মখন কেনেকৈ ষ্টেটাস চেক কৰিব যে অফিচত আপলোড হৈছে নেকি যদি আপলোড হৈছে তেন্তে আপুনি কেতিয়া ডাউনলোড কৰিব পাৰিব আপোনাৰ বাৰ্থ চাৰ্টিফিকেটখন এতিয়া মই সেই প্ৰসেছটো আপোনাক দেখুৱাম আপুনি 30 টকা পে কৰাৰ পাছত আপোনাক একো কৰিব নালাগে আপোনাক লগে এখন একনলেজমেন্ট দিয়া হ'ব আৰু সেইখন ৰিসিপ্ট আপুনি ডাউনলোড কৰি আপোনাৰ মোবাইল ফোনত ৰাখি ল'ব এতিয়া আপুনি চাব পাৰিব ইয়াত দি আছে গেট ষ্টেটাস ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপুনি চাব পাৰিব ইয়াত দি আছে চেক ই ফ্ৰম ষ্টেটাস ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপুনি অলপ সময় ৱেইট কৰিব অলপ লোডিং হ'ব তাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱা ইন্টাৰফেস আহিব ইয়াত আপোনাৰ ইমেইল আইডি আৰু স্ক্ৰীন নেম এন্টাৰ কৰি লগইনত ক্লিক কৰাৰ লগে আপুনি আপোনাৰ একনলেজমেন্ট ৰিসিপ্টখন বা বায়ো ডিস্ট্ৰিক্ট পৰ্টেলত আপুনি যিমান কাম কৰিছিল গোটেইখিনি আহি যাব একেলগে চাব পাৰিব সকলোখিনি এতিয়া এই ডিস্ট্ৰিক্টৰ ইমেইল আইডি আৰু স্ক্ৰীন নেম আপুনি ক'ত পাব চাওক বৰ্তমান এই ডিস্ট্ৰিক্টৰ ইমেইল আইডি ইউজাৰ নেম স্ক্ৰীন নেম ৰেজিষ্টাৰ কৰাৰ প্ৰসেছটো বন্ধ আছে যদি কেতিয়া আৰম্ভ হয় যদি কোনো ধৰণৰ আপডেট আহে তেন্তে মই আপোনাক নিশ্চয় ভিডিঅ' বনাই জনাই দিম যে আপুনি অসম চৰকাৰৰ এই ডিস্ট্ৰিক্ট পৰ্টেলত কেনেকৈ আপোনাৰ ইমেইল আইডি ইউজাৰ নেম স্ক্ৰীন নেম ক্ৰিয়েট কৰিব পাৰিব সেইখিনি প্ৰসেছ মই আপোনাক আন এটা ভিডিঅ'ত দেখুৱাম সো বন্ধুসকল সকলো আজিৰ এইটো ভিডিঅ'ত এইখিনি আছিল আশা কৰিছোঁ আপোনালোকে নিশ্চয় বুজি পাইছে যদি কিবা অসুবিধা হয় কিবা প্ৰশ্ন থাকে তেন্তে আপুনি নিশ্চয় কমেণ্টত জনাব